सर्वेभ्यो नमो नमः मोर এই সংস্কৃত জ্ঞানম নামৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। যোৱা ক্লাছত আমি সংস্কৃতৰ বাচ্যৰ বিষয়ে আলোচনা কৰি আছিলোঁ। সেইদিনা আমি বাচ্য কেই প্ৰকাৰৰ তথা সেইকেইটাৰ বিষয়ে আলোচনা কৰিছোঁ। যোৱা ক্লাছত আমি বাচ্য কি তথা তাৰ প্ৰকাৰবোৰৰ বিষয়ে আলোচনা কৰিছোঁ। সেইদিনা আমি বাচ্য 4 প্ৰকাৰৰ পাইছোঁ। সেইকেইটা হৈছে কৰ্তৃবাচ্য, কৰ্মবাচ্য, ভাৱবাচ্য আৰু কৰ্ম কৰ্তৃবাচ্য। ঠিক আছে, আমি এইখিনি কথা আলোচনা কৰিছোঁ। আজি আমি বাচ্যনো কেনেদৰে কৰে তথা বাচ্যৰ কিছুমান নিয়মৰ বিষয়ে আলোচনা কৰিম। বাচ্য কৰিব লাগিলে আমি কিদৰেনো সেইবোৰ ব্যৱহাৰ কৰিম, সূত্ৰবোৰ সেই বিষয়ে আলোচনা কৰিম। ঠিক আছে, আহকচোন আমি সেই বিষয়ে চাই লওঁ কিদৰেনো বাচ্য কৰিব লাগে। ঠিক আছে, আমি নিয়মখিনি চাই লৈছোঁ। বাচ্য পৰিৱৰ্তনৰ সময়ত প্ৰথমতে চাব লাগে সমাপিকা ক্ৰিয়াটো সকৰ্মক নে অকৰ্মক। মানে ইয়াতে কৈছে যে বাচ্য আমি যেতিয়া পৰিৱৰ্তন কৰিবলৈ যাম, পোনপ্ৰথমে আমি চাব লাগিব সেই বাক্যটোৰ মানে ক্ৰিয়াটো সকৰ্মক নে অকৰ্মক ন। মানে সেই বাক্যটোত কৰ্মটো আছে নে কৰ্মটো নাই। যদি কৰ্মটো আছে তেনেহ'লে সকৰ্মক হ'ব, আৰু যদি কৰ্মটো নাই তেনেহ'লে সেইটো কি হ'ব, অকৰ্মক ধাতু হ'ব ন। আমি সেইটো পোনপ্ৰথমে চাই ল'ব লাগিব। ঠিক আছে, সকৰ্মক হ'লে বাক্যটো কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিব লাগে। কি কৈছে ইয়াতে, যদি সেইটো সকৰ্মক ধাতু হয় মানে ক্ৰিয়াটোৰ লগত যদি কৰ্মটো থাকে তেতিয়াহ'লে সেইটো সকৰ্মক ধাতু হ'ব। তেতিয়া আমি সেইটো কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিব পাৰিম। বুজি পাইছেনে? যদি বাক্যটোত কৰ্মটো থাকে তেতিয়াহ'লে আমি সেই বাক্যটো কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিব পাৰিম, আৰু যদি নাথাকে তেতিয়া কি কৰিম সেইটো চাই লৈছোঁ। অকৰ্মক হ'লে কিন্তু ভাৱবাচ্যলৈহে পৰিৱৰ্তন কৰিব লাগিব। কি কৈছে ইয়াতে, যদি অকৰ্মক ধাতু হয় বাক্যটোত যদি কৰ্মটো নাথাকে তেতিয়া আমি ভাৱবাচ্যলৈ পৰিৱৰ্তন কৰিব লাগিব। তেতিয়া আমি কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিব নোৱাৰোঁ, কাৰণ কৰ্মটোই যদি নাথাকে আমি কিদৰে পৰিৱৰ্তন কৰিম ন। বুজি পাইছেনে? মানে আমি যেতিয়া বাচ্য কৰিবলৈ যাম পোনপ্ৰথমে চাব লাগিব ক্ৰিয়াটো সকৰ্মক নে অকৰ্মক। যদি সকৰ্মক হয় তেতিয়া আমি কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিম, আৰু যদি অকৰ্মক হয় তেতিয়া সেইটো ভাৱবাচ্যলৈ পৰিৱৰ্তন কৰিম ন। সেইকাৰণে আমি পোনপ্ৰথমে ঠিক কৰি ল'ব লাগিব আমি এইটো কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিম নে ভাৱবাচ্যলৈ। সেইটো কৰিব লাগিলে আমি চাব লাগিব এইটো ইয়াতে সকৰ্মক ধাতু আছে নে অকৰ্মক ধাতু আছে, সেইটো প্ৰথম চাব লাগিব। তেতিয়া আমি গম পাই যাম এইটো আমি কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিম নে ভাৱবাচ্যলৈ ন। ঠিক আছে, এইখিনি বুজি পাইছে? মানে কৰ্মটো থাকিলে আমি কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিব পাৰোঁ, কৰ্ম নহ'লে কিন্তু কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিব নোৱাৰি। ঠিক আছে, আৰু যদি কৰ্মটো নাথাকে তেতিয়া আমি ভাৱবাচ্যলৈ পৰিৱৰ্তন কৰিম। ঠিক আছে, এইখিনি বুজি পাইছে? আমি আগলৈ চাই আছোঁ। ইয়াতে সেইটোৱে কৈছে, কাৰণ কৰ্মপদ নথকা বাক্যৰ কৰ্মবাচ্য হ'ব নোৱাৰে। মানে যদি কৰ্মপদটো নাথাকে তেতিয়া কেনেকৈ কৰ্মবাচ্যলৈ পৰিৱৰ্তন হ'ব ন। সেইকাৰণে কৰ্মপদটো চাই ল'ব লাগিব কৰ্মপদটো আছে নে নাই। ঠিক আছে, মানে কৰ্মপদ নহ'লে আমি কৰ্মবাচ্যলৈ পৰিৱৰ্তন কৰিব নোৱাৰোঁ। আমি আগলৈ চাই আছোঁ। কৰ্মবাচ্যৰ বাক্যৰ তবটো প্ৰত্যয়ন্ত ক্ৰিয়াপদ কৰ্মবাচ্যলৈ নাইবা ভাৱবাচ্যলৈ পৰিৱৰ্তন কৰাৰ সময়ত ত প্ৰত্যয়েৰে ক্ৰিয়া তৈয়াৰ কৰিব লাগে। আৰু এবাৰ চাইছোঁ, কৰ্মবাচ্যৰ বাক্যৰ তবটো প্ৰত্যয়ন্ত ক্ৰিয়াপদ কৰ্মবাচ্যলৈ নাইবা ভাৱবাচ্যলৈ পৰিৱৰ্তন কৰাৰ সময়ত ত প্ৰত্যয়েৰে ক্ৰিয়া তৈয়াৰ কৰিব লাগে। মানে যেতিয়া আমি বাচ্য পৰিৱৰ্তন কৰিম তেতিয়া ভাৱবাচ্যত নতুবা কৰ্মবাচ্যলৈ যেতিয়া পৰিৱৰ্তন কৰিম তেতিয়া আমি তবটো প্ৰত্যয়টো ত প্ৰত্যয়লৈ পৰিৱৰ্তন কৰিব লাগিব। ঠিক আছে, এইটো মানে তবটো থাকিলে আমি ত প্ৰত্যয়লৈ পৰিৱৰ্তন কৰিম। সেইটো বুজি পাইছে? যেতিয়া আমি কৰ্তৃবাচ্যৰ বাক্য এটা কৰ্মবাচ্য নতুবা ভাৱবাচ্যলৈ পৰিৱৰ্তন কৰিম তেতিয়া তাত তবটোৰ পৰা ত প্ৰত্যয়লৈ পৰিৱৰ্তন কৰিব লাগিব। ঠিক আছে, তবটোৰ পৰা ত প্ৰত্যয়লৈ পৰিৱৰ্তন কৰিব লাগিব। ঠিক আছে, এইখিনি কৰ্মবাচ্যৰ কৰ্ম ত প্ৰত্যয়ন্ত ক্লিবলিংগ আৰু বচন অনুসাৰে হয়। কৰ্মবাচ্যৰ কৰ্মৰ যিটো ত প্ৰত্যয়ন্ত থাকিব সেইটো ক্লিবলিংগ আৰু মানে যিটো বচন থাকে সেই বচন অনুসাৰে পৰিৱৰ্তন কৰিব লাগে। সেইটো ক্লিবলিংগত হ'ব। অৰ্থাৎ
ঠিক আছে মানে কৰ্মটো ক্লিবলিংগত পৰিৱৰ্তন হ'ব এইটো এবাৰ ভালকৈ চালিছো কৰ্মবশ্যৰ কৰ্মৰ ত প্ৰত্যয়ন্ত ক্লিবলিংগ আৰু বচন অনুসাৰে হয় কৰ্মবশ্যৰ কৰ্মৰ ত প্ৰত্যয়টো ক্লিবলিংগত হয় আৰু বচন যি বচন আছিল সেই বচন অনুসাৰে হয় ঠিক আছে মানে আগলৈ আৰু সূত্ৰবোৰ পাই থাকিম আমি সেইবোৰ আলোচনা কৰি গৈ থাকিম ঠিক আছে এইখিনি বুজি পালে আমি উদাহৰণ চাই লৈছো ইয়াৰে যেনে সহ গৃহং গতবান তেও ঘৰলৈ গৈছে ঠিক আছে মানে ইয়াতে গতবানটোত কি প্ৰত্যয় যুক্ত হৈছে গম ধাতু যোগ তবতু প্ৰত্যয় ঠিক আছে গম ধাতু তবতু প্ৰত্যয় এইটো কৰ্তৃবশ্যৰ বাক্য আৰু এইটো আমি কৰ্মবশ্যলৈ পৰিৱৰ্তন কৰিব পাৰিম ন এইটো আমি কৰ্মবশ্যলৈ পৰিৱৰ্তন কৰিব পাৰিম কাৰণ ইয়াত গৃহং অৰ্থাৎ কৰ্মটো আছে ইয়াত উপস্থিত আছে ন কৰ্মটো আছে সহ গৃহং গতবান তেও ঘৰলৈ গৈছে মানে ইয়াত কৰ্মটো উপস্থিত আছে সেই কাৰণে আমি কৰ্মবশ্যলৈ পৰিৱৰ্তন কৰিব পাৰিম ঠিক আছে এইটো ভাৱবশ্য দলে কিদৰে ইয়াৰ ৰূপটো হ'ব এইটো চাই লৈছো তেন গৃহং গতম তেওঁৰ দ্বাৰা ঘৰলৈ যোৱা হৈছে তেন গৃহং গতম এইটো কিদৰে হৈছে ইয়াতে আছিল সহ গৃহং গতবান এইটো আছিল কি প্ৰথমৰ একবচনত হৈছে ন তৎ শব্দটোৰ কি তৎ শব্দটোৰ প্ৰথমৰ একবচনত সহ হৈছিল কিন্তু যেতিয়া তৃতীয়াত প্ৰয়োগ হ'ব কি হ'ব তৃতীয়াৰ একবচনত কি হ'ব তেন হ'ব ন সেই কাৰণে ইয়াতে তৃতীয়াৰ একবচনত হৈছে তেন গৃহমটো গৃহম হৈ থাকিব ঠিক আছে আৰু কি হৈছে ক্লিবলিংগলৈ যাব বুলি কৈছিল ন গৃহমটো ক্লিবলিংগবাচক শব্দ সেই কাৰণে ইয়াত যেতিয়া গম ধাতুৰ লগত ত প্ৰত্যয় যুক্ত হৈছে তেতিয়া তাৰ প্ৰয়োগটো ক্লিবলিংগত হৈছে সেই কাৰণে গতম হৈছে ন ঠিক আছে যদি এইটো পুংলিংগত হলহেঁতেন তেতিয়া গম যোগ ত গত হল হয় আৰু যদি স্ত্ৰীলিংগত হল হয় গম যোগ ত গতা হল হয় ইয়াতে নপুংসকলিংগত অৰ্থাৎ ক্লিবলিংগত হৈছে সেই কাৰণে গম যোগ ত গতম ঠিক আছে বুজি পাইছে এইটো নেক্সট আন এটা উদাহৰণ চাই লৈছো তে বালিকাং দৃষ্টবন্তঃ ইয়াৰে দৃষ্টবন্তটো ভাঙি দেখুৱাইছে এইটো দৃশ ধাতু যোগ তবতু প্ৰত্যয় মধ্যম পুৰুষ বহুবচন ঠিক আছে আৰু ইয়াৰে ৰূপ কৰিলে কি হ'ব যেতিয়া ইয়াৰ আমি বাচ্য পৰিৱৰ্তন কৰিম তেতিয়া কি দৰে হ'ব সেইটো চাই লৈছো ইয়াতে যে তে এইটো ৰূপ হৈ কিনে কি হৈছে তৈ বালিকা দৃষ্টা ইয়াতে কি আছিল বালিকা আছিল ন দ্বিতীয়াৰ আছিল এইটো হৈছে প্ৰথমাৰ হৈছে ন ইয়াতে তে মানে কি হৈছে তেওঁলোক ন পুংলিংগবাচক তৎ শব্দটো তৃতীয়াৰ বহুবচনত তে হৈছে সহ তৌতে ঠিক আছে সেইটো যেতিয়া আমি তৃতীয়াৰ বহুবচনত লিখিম তেতিয়া কি হ'ব তৈ ঠিক আছে এইটো আছিল প্ৰথমাত আছিল প্ৰথমাত থাকিলে তৃতীয়াত হয় এইটো প্ৰথমাৰ বহুবচনত আছে সেইকাৰণে এইটো তৃতীয়াৰ বহুবচনত যাব তৈ ঠিক আছে নেক্সট আছিল এইটো বালিকাং মানে কি দ্বিতীয়াত আছিল এইটো ন কৰ্মটো হয়তো কৰ্মটো দ্বিতীয়াত হয় সেইকাৰণে দ্বিতীয়টো গৈ কি প্ৰথমাত হৈছে ঠিক আছে দ্বিতীয় একবচনত হৈছিল এইটো প্ৰথমৰ একবচনত হৈছে নেক্সট আৰু তাৰপিছত আছিল ইয়াতে দৃষ্টবন্তঃ ন সেইটো ইয়াত আহি কিনে কি হৈছে দৃষ্টা সেইটো দৃষ্টা হৈছে ইয়াতে তবতু প্ৰত্যয় দৃষ্টবন্তঃ কি হৈছিল তবতু প্ৰত্যয় যুক্ত হৈছিল ন কিন্তু ইয়াতে যেতিয়া দৃষ্টা হৈছে তেতিয়া কি হৈছে দৃশ যোগ ত প্ৰত্যয় স্ত্ৰীলিংগত হৈছে কিন্তু এইটো বালিকাটো স্ত্ৰীলিংগবাচক শব্দ আছে মানে কৰ্মটো কি স্ত্ৰীলিংগ আছে সেই কাৰণে ইয়াতে দৃষ্টা হৈছে দৃশ যোগ ত স্ত্ৰীলিংগবাচকত ঠিক আছে বুজি পাইছে এইখিনি ইয়াতে কৰ্মটো অনুযায়ী মানে প্ৰত্যয়টো যুক্ত হ'ব ন ইয়াতে বালিকা স্ত্ৰীলিংগবাচক শব্দ আছে সেই কাৰণে দৃষ্টা হৈছে ঠিক আছে এইটো যদি বালক হ থাকিল হয় তেতিয়া দৃষ্ট হল হয় ঠিক আছে এইখিনি বুজি পাইছে আমি আগলৈ চালিছো তৈব্য অনিয়ৰ আদি প্ৰকৃতি কৃত্য প্ৰত্যয়ন্ত ক্ৰিয়া থকা বাক্য বিধিলিং বা হৃদ বিভক্তিযুক্ত ক্ৰিয়াৰে বাচ্য পৰিৱৰ্তন কৰিব লাগে কি কৈছে ইয়াতে আৰু এবাৰ চালিছো তৈব্য অনিয়ৰ আদি প্ৰকৃতি কৃত প্ৰত্যয়ন্ত ক্ৰিয়া থকা বাক্য বিধিলিং বা হৃদ বিভক্তিযুক্ত ক্ৰিয়াৰে বাচ্য পৰিৱৰ্তন কৰিব লাগে মানে কি কৈছে জীৱৰ বাক্যৰ ধাতুৰ লগত তৈব্য বা অনিয়ৰ প্ৰত্যয় যুক্ত হয় সেইবোৰ বাক্যৰ যেতিয়া বাচ্য পৰিৱৰ্তন কৰিব লগা হয় তেতিয়া বিধিলিং
বা ঋতলৈ পৰিৱৰ্তন কৰিব লাগে। ঠিক আছে, বুজি পাইছেনে? এইটো মানে জীৱৰ বাক্যৰ ধাতুৰ লগত তব্য বা অনিয়ৰ প্ৰত্যয় যুক্ত হয় আদি কৃত্য প্ৰত্যয় যুক্ত হয়, সেইবোৰ ধাতু থকা বাক্যবোৰৰ যেতিয়া বাচ্য পৰিৱৰ্তন কৰিব লগা হয় তেতিয়া আমি সেইবোৰক বিধিলিং নতুবা ঋত বিভক্তিলৈ পৰিৱৰ্তন কৰিব লাগে। ঠিক আছে, বুজি পাইছে? এইখিনি মানে তব্য বা অনিয়ৰ আদি প্ৰত্যয় যুক্ত হ'লে ধাতুৰ লগত তেনেকুৱা বাক্যবোৰক যেতিয়া বাচ্য পৰিৱৰ্তন কৰিম তেতিয়া আমি সেইবোৰক বিধিলিং নতুবা ঋত পৰিৱৰ্তন কৰিব লাগিব। ঠিক আছে, আমি এইটো উদাহৰণ এটা চালে ভালদৰে বুজি পাম। বালকেন চন্দ্ৰ দ্ৰষ্টব্যঃ, এই বাক্যটো কি? কৰ্মবাচ্যৰ বাক্য ন? বালকেন চন্দ্ৰ দ্ৰষ্টব্যঃ। ঠিক আছে, এইটো কি? বালকেন শব্দটোত কি বিভক্তিযুক্ত হৈছে? তৃতীয়াৰ একবচন হৈছে ন? আৰু চন্দ্ৰ এইটোত কি হৈছে? প্ৰথমা বিভক্তি হৈছে। চন্দ্ৰ, চন্দ্ৰ মানে চন্দ্ৰহ, পিছফালে দ থকা এইটো উকাৰ হৈছে, চন্দ্ৰ হৈছে। দ্ৰষ্টব্যঃ, ইয়াতে তব্য প্ৰত্যয়যুক্ত হৈ আছে, দ্ৰষ্টব্যঃ। ঠিক আছে, এতিয়া আমি এইটো ৰূপ কৰিব লাগিলে কি কৰিম? পোনপ্ৰথমে আমি বালকেন শব্দটো তৃতীয়াৰ আছিল, তৃতীয়াৰ একবচনত আছিল, সেইটো আমি প্ৰথমৰ একবচনত লিখিব লাগিব। ঠিক আছে, তৃতীয়াৰ একবচন থকাটো কি কৰিম এতিয়া? বালকেনটো কি হ'ব? প্ৰথমৰ একবচনত বালকঃ। ঠিক আছে, নৰ বা গজ শব্দৰ দৰে একেই হয় এইবোৰ ৰূপৰ। বালকেনটো যাই কিনে বালকঃ। ঠিক আছে, নেক্সট আহিল ইয়াতে চন্দ্ৰহ আছিল, কিন্তু পিছফালে দ থকা কাৰণে এইটোত ওকাৰ হৈছে বিসৰ্গৰ ঠাইত। ঠিক আছে, দ্ৰষ্টব্যঃ, এইটো প্ৰথমত আছিল। চন্দ্ৰহ বা চন্দ্ৰ এইটো প্ৰথমত আছিল, যেতিয়া এইটো দ্বিতীয়লৈ আনিব লাগিব কি হ'ব? চন্দ্ৰং, চন্দ্ৰং ন? দ্বিতীয়ত কি মযুক্ত হয় বা অনুস্বার। ঠিক আছে, চন্দ্ৰং হ'ল। প্ৰথমত আছিল, এইটো দ্বিতীয়লৈ আহিল। নেক্সট কি কৈছিল? মানে যিটো ধাতুৰ লগত তব্য বা অনিয়ৰ প্ৰত্যয় যুক্ত হৈ থাকিলে সেইটো আমি কিহলে ৰূপ কৰিব লাগে? বিধিলিং বা ঋতলৈ ন? ঠিক আছে, আমি বিধিলিং নতুবা ঋতলৈ ৰূপ কৰিব লাগিব। এইটো যে দ্ৰষ্টব্যঃ আছে, এইটো কি হ'ব এতিয়া? দ্ৰষ্টব্য থকা বিধিলিঙত হ'লে কি হ'ব? পশ্যেত। আৰু যদি আমি ঋতত প্ৰয়োগ কৰোঁ দ্ৰক্ষ্যতি। ঠিক আছে, বিধিলিঙত প্ৰয়োগ কৰিলে পশ্যেত হ'ব, আৰু যেতিয়া আমি ঋতত প্ৰয়োগ কৰিম দ্ৰক্ষ্যতি হ'ব। ঠিক আছে, এইটো ধৰক এইটো আমি সংখ্যাৰে বুজাব, এইটো তৃতীয়াত আছিল, এইটো আহিল প্ৰথমত আহিল মানে ওৱান, এইটো আছিল প্ৰথমত, এইটো আহিল দ্বিতীয়লৈ। ঠিক আছে, মানে এইখিনি মনত ৰাখিলে হয়। তৃতীয়াত থাকিলে প্ৰথমলৈ আহিব আৰু প্ৰথমত থাকিলে দ্বিতীয়লৈ যাব। ঠিক আছে, আৰু এইটোতো প্ৰত্যয়টো যুক্ত হৈছে, তব্য বা অনিয়ৰ প্ৰত্যয় থাকিলে এইটো বিধিলিং নতুবা ঋতলৈ ৰূপান্তৰিত হ'ব। ঠিক আছে, এইখিনি বুজি পাইছে? কোনো সমস্যা নাই এইখিনিত? ঠিক আছে, আগলৈ চাইছো। ধৰক আমি যেতিয়া আমি বাচ্য পৰিৱৰ্তন কৰিম, এটা কৰ্তৃবাচ্যৰ বাক্য আমি ধৰক কৰ্মবাচ্যলৈ বা ভাৱবাচ্যলৈ ৰূপান্তৰিত কৰিলে যিটো তাৰ ক্ৰিয়া থাকিব সেইটোতো পৰিৱৰ্তন হ'ব ন? সেইটো আত্মনিবেদত প্ৰয়োগ হয়। সেইটোনো কিদৰে প্ৰয়োগ হয়? আমি কেইটামান বিশেষ ধাতুৰ সেই বিষয়ে চাই লৈছো। মানে আমি যিকেইটা বিশেষ মানে বেছি দৰকাৰী ধাতু সেইকেইটা আমি ৰূপটো চাই লওঁ। মানে আত্মনিবেদিত কি হ'ব? আমি ভাৱবাচ্যত বা কৰ্তৃবাচ্যৰ পৰা যেতিয়া কৰ্মবাচ্য বা ভাৱবাচ্যলৈ পৰিৱৰ্তন কৰিম তেতিয়ানো কিদৰে প্ৰয়োগ হ'ব সেইটো চাই লৈছো। কৰ্মবাচ্য আৰু ভাৱবাচ্যত ব্যৱহৃত ধাতুৰ উদাহৰণ, মানে কৰ্মবাচ্য আৰু ভাৱবাচ্যত মানে ধাতুবোৰৰ কিদৰে ব্যৱহাৰ হ'ব সেই বিষয়ে কেইটামান চাই লৈছো। পচ ধাতু কৰ্তৃবাচ্যত হ'লে পচ্যতে হৈছে, আৰু যেতিয়া ভাৱবাচ্যত বা কৰ্মবাচ্যত ৰূপ কৰিম পচ্যতে, পচ্যতে। ঠিক আছে, নেক্সট ধৰক পদ ধাতুটো চাব লাগিল। পদ ধাতুটো কি? পচ ধাতু মানে ৰন্ধা কৰ্মটো, যিটো পাক কৰা হয়, ৰন্ধা হয়, সেইটো পচ ধাতু। আৰু পদ ধাতু মানে কি? পঢ়া। পঢ়াটো কি হ'ব? কৰ্তৃবাচ্যত হ'লে পঠতি, কৰ্মবাচ্যত হ'লে কি হ'ব? পঠ্যতে। পদ ধাতু পঠতি, পঠ্যতে। ঠিক আছে, গম ধাতু গচ্ছতি, গম্যতে। বধ ধাতু বধ্নাতি, বধ্নাতি, বধ্যতে। ঠিক আছে, পা ধাতু পিবতি, কৰ্মবাচ্যত হ'লে কি হ'ব? পিয়তে। ঠিক আছে, পা মানে পান কৰা, বধ্নাতি মানে বন্ধা। ঠিক আছে, জি ধাতু
মানে কি জয় কৰাৰ অৰ্থত কৰ্তৃবিচ্ছেদ হলে কি হ'ব জয়তি আৰু কৰ্মবিচ্ছেদ হলে জিয়তে জিয়তে ক্ৰীড়াতু কৰতি কৰ্মবিচ্ছেদ হলে ক্ৰিয়তে দাদাতু দাদাতু মানে কি দিয়া অৰ্থত কৰ্তৃবিচ্ছেদ হলে দদাতি আৰু কৰ্মবিচ্ছেদ হলে দিয়তে দিয়তে নেক্সট জ্ঞাদাতু জ্ঞাদাতু কি হ'ব অৰ্থটো হ'ব জনা আৰু এইটো কৰ্তৃবিচ্ছেদ হলে জানাতি আৰু কৰ্মবিচ্ছেদ হলে জ্ঞায়তে নিধাতুটো কি হ'ব নিধাতু কৰ্তৃবিচ্ছেদ হলে নয়তি আৰু কৰ্মবিচ্ছেদ হলে নিয়তে ঠিক আছে আমি আগলৈ কেইটামান চাই লৈছো এইকেইটা চাই লৈছো গ্ৰহ ধাতু গৃণাতি কৰ্মবিচ্ছেদ হ'ব গৃহ্যতে ঠিক আছে গৃহ্যতে প্ৰশ্য ধাতু কৰ্তৃবিচ্ছেদ হ'ব পৃচ্ছতি পৃচ্ছতি ঠিক আছে কৰ্মবিচ্ছেদ হ'ব পৃচ্ছতে বদ ধাতু বদতি উদ্যতে বদ ধাতু কৰ্তৃবিচ্ছেদ হ'ব বদতি কৰ্মবিচ্ছেদ হ'ব উদ্যতে শ্ৰু ধাতু কৰ্তৃবিচ্ছেদ হ'ব শৃণতি কৰ্মবিচ্ছেদ হ'ব শ্রূয়তে ঠিক আছে স্মৃ ধাতু কৰ্তৃবিচ্ছেদ হ'ব স্মৰতি কৰ্মবিচ্ছেদ হ'ব স্মৰ্যতে পুজ ধাতু কৰ্তৃবিচ্ছেদ হ'ব পূজয়তি কৰ্মবিচ্ছেদ হ'ব পূজ্যতে ব ধাতু কৰ্তৃবিচ্ছেদ হ'ব বহতি আৰু কৰ্মবিচ্ছেদ হ'ব উহ্যতে ঠিক আছে ভ্রু ধাতু কৰ্তৃবিচ্ছেদ হ'ব ব্ৰবীতি কৰ্মবিচ্ছেদ হ'ব উচ্যতে ঠিক আছে স্থা ধাতু কৰ্তৃবিচ্ছেদ হ'ব তিষ্ঠতি কৰ্মবিচ্ছেদ হ'ব স্থিয়তে ঠিক আছে অস ধাতু কৰ্তৃবিচ্ছেদ হ'ব অস্তি কৰ্মবিচ্ছেদ হ'ব ভূয়তে ঠিক আছে নেক্সট ভূ ধাতু হ'ব কৰ্তৃবিচ্ছেদ হ'ব ভৱতি কৰ্মবিচ্ছেদ হ'ব ভূয়তে নেক্সট লভ ধাতু কৰ্তৃবিচ্ছেদ হ'ব লভতি কৰ্মবিচ্ছেদ হ'ব লভ্যতে লিখ ধাতু কৰ্তৃবিচ্ছেদ লিখতি কৰ্মবিচ্ছেদ লিখ্যতে সেব ধাতু কৰ্তৃবিচ্ছেদ সেৱতে কৰ্মবিচ্ছেদ হ'ব সেব্যতে হন ধাতু কৰ্তৃবিচ্ছেদ হ'ব হন্তি আৰু কৰ্মবিচ্ছেদ হ'ব হন্যতে ঠিক আছে এনেদৰে আমি ধাতুবোৰৰ ৰূপ জানিব লাগিব আমি কৰ্তৃবিচ্ছেদ কি হ'ব আৰু কৰ্মবিচ্ছেদ তথা ভাৱবিচ্ছেদ কি হ'ব সেইটো জানিব লাগিব তেতিয়া আমাৰ বাবে বাচ্যৰূপ কৰাটো অতি সহজ হৈ পৰিব ধৰক আমি যেতিয়া প্ৰত্যয়বোৰৰ বিষয়ে জানিম আমি ত প্ৰত্যয় তবতু প্ৰত্যয় তব্য প্ৰত্যয় অন্যৰ প্ৰত্যয় এইকেইটা পাইছো ন আগলৈ আমি বহুত প্ৰত্যয় পাম এনেদৰে আমি সেইবোৰৰ ৰূপবোৰ জানিব লাগিব যেতিয়া বাচ্য পৰিৱৰ্তন কৰিম তাতনো কিদৰে হ'ব ন সেইবোৰ আমি অলপ অলপকৈ শিকি গৈ থাকিম ঠিক আছে আমি যেতিয়া অভ্যাস কৰিম বাচ্য পৰিৱৰ্তনৰ তেতিয়া সেইবোৰ আলোচনা কৰিম আমি নেক্সট ক্লাছৰ পৰা বাচ্যবোৰ কৰাৰ অভ্যাস কৰিম তেতিয়া আমি তাৰ মাজেৰে কিছুমান সূত্ৰ আগবঢ়াই লৈ গৈ থাকিম ঠিক আছে আজি যিখিনি আলোচনা কৰিম সেইখিনি নিশ্চয়কৈ বুজি পাইছে যদি আপোনালোকৰ কিবা নুবুজা আছে তেনেহ'লে মোক কমেণ্ট কৰি জনাব পাৰে আগৰ ক্লাছত মই সেইবোৰ ভালদৰে আলোচনা কৰি দিম মোৰ লগত শেষলৈ জড়িত হৈ থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ আগলৈও মোৰ লগত এনেদৰে জড়িত হৈ থাকিব আমি নতুন নতুন বিষয়বোৰ আলোচনা কৰি গৈ থাকিম যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদः সৰ্বে সন্তু নিৰাময়াः নমো নমঃ পুনঃ মিলামः